আন্দোলন নহয়, এই আন্দোলন অসমৰ জনসাধাৰণে নিজে কৰা এক আন্দোলন। অনা অসমীয়া বহিরাগতৰ বিৰুদ্ধে শিৱসাগৰত বিশাল প্ৰতিবাদ সাব্যস্ত। শিৱসাগৰৰ ৰাজপথত 30টাকৈ জাতীয় দল সংগঠনৰ একত্ৰিত প্ৰতিবাদ। ওলাই আহিল হাজাৰ হাজাৰ জনতা। ঐতিহাসিক শিৱদলৰ সন্মুখত সমবেত শিৱসাগৰবাসী। শিৱসাগৰৰ মাজমজিয়া 13 আগষ্টত বহিৰাগতৰ দলবদ্ধ আক্ৰমণৰ বলি হৈছিল ৰাষ্ট্ৰীয় পাঞ্জা খেলুৱৈ এগৰাকী নাবালিকা। শ্লীলতা হানিৰ আৰু শাৰীৰিক আক্ৰমণৰ অভিযোগ তুলি ভুক্তভোগীৰ মাতৃয়ে দাখিল কৰিছিল এজাহাৰ। ঘটনাটোৰ সন্দৰ্ভত 2 অভিযুক্তক জেললৈ প্ৰেৰণ কৰা হৈছে। বহিৰাগতৰ এই দপদপনিৰ বিৰুদ্ধে ক্ষোভিত দল সংগঠন। 13 আগষ্টত শিৱসাগৰৰ বাবুপট্টিত সংঘটিত হোৱা ঘটনাৰ পিছতে শিৱসাগৰত ক্ষোভৰ জুই। 16 আগষ্টত 30টা জাতীয় সংগঠনে আহ্বান কৰা ৰাজহুৱা সভাত বহিৰাগত তথা অনা অসমীয়াসকলৰ বিপক্ষে লোৱা হৈছিল কেইবাটাও প্ৰস্তাৱ। 30 সংগঠনে আহ্বান কৰা ৰাজহুৱা সভাত উপস্থিত আছিল নগণ্য সংখ্যক বহিৰাগত ব্যৱসায়ী। খিলঞ্জীয়াৰ অস্তিত্ব সুৰক্ষিত ৰখাৰ স্বাৰ্থত বহিৰাগতৰ এনে দপদপনিৰ বিৰুদ্ধে শিৱসাগৰত সাব্যস্ত কৰিছে এই প্ৰতিবাদ। এই প্ৰতিবাদ ঐক্যবদ্ধ খিলঞ্জীয়াৰ প্ৰতিবাদ। এই প্ৰতিবাদ মাৰোৱাৰী গুণ্ডাৰ বিৰুদ্ধে, বিহাৰী গুণ্ডাৰ বিৰুদ্ধে, এই প্ৰতিবাদ বেংগলী গুণ্ডাৰ বিৰুদ্ধে। শিৱসাগৰৰ ৰাজপথত আৰু অনন্তকাললৈ কোনো খিলঞ্জীয়া মানুহে মাৰ নেখায়। আৰু এটা কথা এইবাৰ আমি স্পষ্ট ৰূপত কৈ দিছোঁ, যদি আমাক পুনৰবাৰ ইয়াত কোনোবাই মাৰে আমাৰ খিলঞ্জীয়া মানুহক, এইবাৰ উল্টাই পিটা হ'ব। নো FIR, নো কেছ, ডাইৰেক্ট একশ্যন, একদম চিধা কথা। আৰু আমাৰ মানুহক, আমাৰ ছোৱালীক কোনোবাই ইয়াত অৰ্ধ উলংঘ কৰিব আৰু আমি ঘৰত সোমাই বহি থাকিম, নহ'ব এইটো কাম। আমি আছোঁ শিৱসাগৰ খিলঞ্জীয়া মানুহ, প্ৰত্যেক মানুহ, দল সংগঠন সকলো ঐক্যবদ্ধ হৈ ওলাই আহিছে আৰু এইটো জাতিৰ বাবে শুভ লক্ষণ। আৰু আমি জীয়া জাতি হয়, মৰে অসম, জীয়ে কোন, জীয়ে অসম, মৰে কোন, কিন্তু তল পৰি আৰু জীয়াই থকা নহ'ব। হ'ব পাৰোঁ দুখীয়া, আমি তহঁতৰ গোলাম নহয়, আঁঠুকাঢ়ি অধিকাৰ খোজা আমাৰ নিয়ম নহয়, নিয়ম নহয় আৰু নিয়ম নহয়। এইবাৰ চিধা পিটন দিয়া হ'ব যদি আৰু আমাৰ গাত হাত তুলিবলৈ হয়, একদম স্পষ্ট কথা। আমাৰ কথা হৈছে এই মাতৃভূমিত অনাদি অনন্তকাললৈ খিলঞ্জীয়া মানুহৰ প্ৰভুত্ব থাকিব লাগিব, আধিপত্য থাকিব লাগিব। অসমৰ ভাষা, কলা, কৃষ্টি, সংস্কৃতিয়ে চিৰদিন চিৰকাল উচ্চ স্থানত জিলিকি থাকিব লাগিব। অসমৰ সম্পদ অধিকাৰ, ভূমি অধিকাৰ অসমীয়া মানুহৰ হাতত থাকিব লাগিব। অসমৰ শাসনৰ বাকজৰীডাল অসমীয়া মানুহৰ হাতত থাকিব লাগিব। অসমলৈ আহি কোনোবাই ইয়াত মাটি, পানী, বায়ু সেৱন কৰি, ইয়াত ব্যৱসায় কৰি আৰু অসমীয়া জাতিটোক অপমান কৰিব, অসমৰ ভাষা, কলা, কৃষ্টি, সংস্কৃতিক অপমান কৰিব আৰু অসমৰ মহিলাক ৰাজপথত চুচৰাই চুচৰাই টানি নি প্ৰহাৰ কৰিব আৰু আমি মনে মনে থাকিম, এনে ঘটনা হ'ব নোৱাৰে। সেইবাবে আজি আমি শিৱসাগৰ শ শ খিলঞ্জীয়া যুৱক যুৱতী, খিলঞ্জীয়া ৰাইজ ওলাই আহিছোঁ। আৰু এটা কথা আমি ইয়াৰ পৰা স্পষ্টকৈ কৈ দিব বিচাৰিছোঁ, অসমত থাকিলে অসমৰ ভাষা, কলা, কৃষ্টি, সংস্কৃতিক সন্মান কৰিব লাগিব, শ্ৰদ্ধা জনাব লাগিব। যদি অসমত থাকি যদি অসমৰ যুৱক যুৱতীৰ ওপৰত যদি শাৰীৰিকভাৱে আক্ৰমণ কৰিবলৈ হয়, মানসিকভাৱে যদি অত্যাচাৰ চলাবলৈ হয়, তেনেধৰণৰ অসমীয়া বহিৰাগত বনিয়াক ইতিমধ্যে আমি অসমৰ পৰা খেদি পঠিয়াই আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। অসমত থাকিলে, শিৱসাগৰত থাকিলে যদি ব্যৱসায় বাণিজ্য কৰিছে তাত আমাক ক'বলগীয়া একো নাই, কিন্তু অসমীয়া ভাষাক সন্মান কৰিব লাগিব, অসমৰ কলা, কৃষ্টি, সংস্কৃতিক সন্মান কৰিব লাগিব। যদি কেনেবাকৈ অনাগত দিনত, আহিবলগীয়া দিনত যদি কেনেবাকৈ আমাৰ অসমৰ যুৱক যুৱতীৰ ওপৰত হাত তুলিবলৈ হয়, সঁচা কথা কৈছোঁ, তেনে অনা অসমীয়া বহিৰাগত হাত কিন্তু আমি ভাঙি দিম। প্ৰয়োজন হ'লে তালি টোপোলা ভাঙি কিন্তু শিৱসাগৰ পৰা অসমৰ পৰা যাবগৈ লাগিব। আৰু ইতিমধ্যে আমি যোৱা 16 তাৰিখে যিখন সভা হৈ গৈছে, সভাখনত আমি কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। আপোনালোকে গম পায় আমাৰ শিৱসাগৰত, বিশেষকৈ অসমত, যিবিলাক বহিৰাগত বনিয়াই সংগঠন খুলিছিলে, আপোনাৰ বেংগ
আমনি যুব ছাত্র ফেডারেশন, ভোজপুরী ছাত্র সন্থা, মারোয়ারী মঞ্চ, আজির তারিখের কোনো বহিরাগত বনিয়ায় সংগঠন খুলিব নোৱাৰিব, কোনো বহিরাগত বনিয়ায় সংগঠন খুলিব নোৱাৰিব। বেঙ্গলি যুব ছাত্র ফেডারেশন, ভোজপুরী ছাত্র সন্থা, মারোয়ারী যুব মঞ্চ আজির তারিখের শিবসাগর নিষিদ্ধ, আমি নিষিদ্ধ বলে ইতিমধ্যে কই গেছি। থাকিলে যদি ভাষা, কলা, কৃষি, সংস্কৃতি যদি উত্তরণ হওয়াটা বিচারিছে, খিলঞ্জীয়া থলুয়া জাতীয় জনগোষ্ঠীয় দল সংগঠন সমূহ হয়ে শিবসাগরের পর ফৈদালে রিপোর্ট, নিউজ 12 নর্থ ইস্ট। নিউজ 12 নর্থ ইস্ট, যাত্রা আমার অবিরত, সংকল্প অপ্রতিরোধ্য।